এখন জাননীৰ পাছতেই পাঁচশটা পৰিয়ালৰ মাজত এক হাহাকাৰ পৰিস্থিতি। কেমেৰাৰ সন্মুখত হুক হুকাই কান্দিলে দুৰ্ভগীয়া লোকে। কিহৰ বাবে এই কান্দোন? কি আছিল জাননীখনত? শুনক নিজ মুখেৰে। বালিৰাম পাতা ছয় নম্বৰ ৱাৰ্ডৰ এনেকুৱা পৰিস্থিতি চলি আছে। এয়া ৰিজাৰ্ভৰ উল্লেখ্য। এতিয়া আমাৰ এই ৰিজাৰ্ভত এতিয়া আমাৰ নটিচ পৰিছে 15 তাৰিখ। এতিয়া নটিচ পৰিছে, নটিচ পৰাৰ পিছত এতিয়া আমাক গাবুৰা বুলিও কৈছে যে এনেকুৱা এনেকুৱা তোমালোকে এইটো বাতৰি যোৱা, ইফালৰ পৰা ঘৰটো ভাঙি লোৱা, ভাঙি তোমালোকে য'তে পাৰ ত'তে যোৱা। তাৰপিছত আমালোকৰ বালিৰাম পাতাৰ মানুহে ক'লে যে আমালোকৰ এই গাঁৱৰ যে এনেকুৱা পৰিস্থিতি লাগিছে, এতিয়া এই পৰিস্থিতিত মানুহ ক'ত যাব, মানুহৰ মাটি বাৰী নাই। তেনেহ'লে আজি 100 বছৰৰ ওপৰত হৈ গ'ল। ইয়াত আমাৰ জন্মদাতা জাগা, আমাৰ মৃত্যুদাতা দেউতা আছে। ইয়াত আমাৰ ইয়াত ভোটাৰ আছে, আমি ইয়াৰ আদিবাসী, এই হোজাই সমষ্টিৰ আমি আদিবাসী। এতিয়া আমি ইয়াৰ পৰা যদি আঁতৰি যাওঁ ক'ত যাম? এতিয়া এই এয়া যে মোৰ যে ঘৰখন দিছে, যেতিয়া চৰকাৰে মোৰ ঘৰটো দিছে তেতিয়া চৰকাৰেতো এইটো আমাৰ ভোটাৰ আইডি চাইছে, আমাৰ ডকুমেণ্ট চাইছে, আধাৰ কাৰ্ড চাইছে, পান কাৰ্ড চাইছে, বেংক একাউণ্ট চাইছে, মাটিৰ খাজনা ৰচিদ চাইছে, আমালোকে সবকেইটা দিছোঁ। ইয়াত দিয়াৰ পিছত চৰকাৰে এইটো তত্ত্ববিধান লৈছে, লোৱাৰ পিছত আমাক ঘৰটো দিছে। এতিয়া যদি ঘৰটো দিছে চৰকাৰে, এতিয়া চৰকাৰে আমাৰ ঘৰটো দিয়াৰ পিছত এতিয়া যে চৰকাৰে ভাঙিব, এইটো কি উদ্দেশ্য ভাঙিব, এইটো আমালোকে অলপ বুজিব লাগে। আর আমি এতিয়া ভাঙি ক'ত যাম? আমি ইয়াৰ পৰা নাযাওঁ, আমি ইয়াতে থাকিম, লাগিলে ইয়াতে মৰিম। যদি এই বালিৰাম পাতা ছয় নম্বৰ ৱাৰ্ডত যদি 100 মানুহ মৰিবলৈ ৰাস্তা লৈছে, তেনেহ'লে আমিও 100 জনৰ লগত আমিয়ে আছোঁ, আমিয়ে লাগিলে মৰিম। আমাৰ এইখিনি আপত্তি আছিলে, আমি এইখিনি চৰকাৰে এতিয়া চাওক, এইটো চাই দিয়ক আমাক, এইটো কিয় লাগিলে আমাক টাইম দিয়ক। যদি আমি চৰকাৰৰ মাটিটো চাৰিব লাগে, এৰিব লাগে, তেনেহ'লে আমাক টাইম দিয়ক, 5-6 মাহ বা বছৰ দিন আমাক টাইম দিয়ক, তাৰপিছত মই ইয়াৰ পৰা আঁতৰি যাম।